মহানগরী জয়ানগৰত থকা জুবিন গাৰ্গৰ বৃন্দাবন ছুপাৰমাৰ্কেটত চুৰি। চুৰে লুটি লৈ গ'ল মোবাইলকে ধৰি বহু মূল্যৱান সামগ্ৰী। টিন কাটি চিলিং ভাঙি ছুপাৰমাৰ্কেটত প্ৰৱেশ কৰিছিল চুৰে আৰু চুৰি কৰা সামগ্ৰী লৈ পিছফালৰ তলা ভাঙি ওলাই গ'ল চুৰ। এতিয়ালৈকে ঘটনাস্থলীত উপস্থিত হোৱা নাই আৰক্ষী। আমি কিছু দৃশ্য আপোনালোকক দেখুৱাইছোঁ, পুনৰবাৰ জনাইছোঁ, মহানগৰীত জয়ানগৰত থকা জুবিন গাৰ্গৰ বৃন্দাবন ছুপাৰমাৰ্কেটত চুৰি। চুৰি লুটি লৈ গ'ল মোবাইলকে ধৰি বহু মূল্যৱান সামগ্ৰী। টিন কাটি চিলিং ভাঙি ছুপাৰমাৰ্কেটত প্ৰৱেশ কৰিছিল চুৰে। চুৰি কৰা সামগ্ৰী লৈ পিছফালৰ তলা ভাঙি ওলাই গ'ল চুৰ আৰু এতিয়ালৈকে ঘটনাস্থলীত কিন্তু আৰক্ষী উপস্থিত হোৱা নাই। ৰাতিপুৱা আহি কেনে খুলিছোঁ মই, আহি কেনে চাওঁ যে এইবোৰ গোটেই চিলিং টিলিং ভাঙি কেনে চুৰ সোমাইছে। আমাৰ এক ছাইডৰ অৰ্জাটো মানে লক চক ভাঙি কেনে ইফালেদি এণ্ট্ৰি এয়া মানে কি কয় এক্সিট হৈছে। আৰু আমাৰ কি কয় অফিচৰ এটা মোবাইল নাই আৰু কিনি চাৰিটামান কুকাৰ নাই। কল্যাণে খুলিলে, খোলাৰ পিছত মানে দেখিছে আহি পেলাই গোটেইবিলাক উল্টা পুল্টা হৈ আছে, কাগজ চাগজ পৰি আছে তলত, মোবাইলটোও নাই। ৰাতিপুৱা এটা বিল মাৰিব আহিলে কুকাৰ নাই, কুকাৰটো নাইকিয়া হৈছে, চাৰিটা পাঁচটামান নাই।